Namaskar. Bobita's cooking tour and vlog, sir. On another video, I am going to cook a bar. Swagatam ganai. Akhar ko apnalo ko cold and sir hal. Amaru hal. Ami cold bhale ko khale as. Jee to amar bobita khato ma. Swagali horai dili ni dili. Ar bhagun asa hokolre pasna kori sir hokol jate bhale ko khale thake. Hokol jate hani thake. Hokol jate anandre thake. Par aji bhabilu dauriya butter ki baata bonwa ja. Alo thamoy paisi. Alo edidi koi thokal logote. Alo pak bhato kam kori asu. Bhabilu apnalo ko logote apare recipe share kora ja. Asal recipe to bahut notun noha ba bahut bele ki ba noha. Maadi banai sir baar bhabilu ekto recipe ho. Halabu polam no koi lora lorikoi, kiki ama kamogri lagibo, apnalke note korilo. Jehetu ami gahari mangkho koldilor hoite banam, hebabe amak koldil to lagiboi, moi eta dangor koldil enedore roki loisu. Apnalke issa korile, apnalke nijor subidha onujayi kati labo. Porapokkhot moi jiman paru hodai koldil enedore roki banam, moi mor subidha mote sokolukhini jogar kori loisu. Apnalke apnalkor subidha onujayi sokolukhini jogar kori labo. যিহেতু মই আপোনালোকক ইতিমধ্যে কৈছোঁ মই কলডিল গাহৰি মাংসৰ হৈতে বনাম সেইবাবে আমাক গাহৰি মাংসটো লাগিবই আৰু গাহৰি মাংস মই 1 কেজি লৈছোঁ আৰু লগতে আপোনালোকে ভিডিওটোত এটো মন নিশ্চয় মন কৰিছে মই গাহৰি মাংসখিনি এনেদৰে ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ যদি আপোনালোকে সৰু সৰুকৈ কাটি ভাল পায় তেনেহলে সৰু সৰুকৈ কাটি ল'ব পাৰিব আৰু গাহৰি মাংসৰ লগতে আলু ব্যৱহাৰ কৰিম আৰু আলু মই দুটা মজলীয়া চাইজৰ ব্যৱহাৰ কৰিছোঁ আৰু আলুখিনিও ঠিক মই একে ধৰণে এনেদৰে অলপ ডাঙৰকৈ টুকুৰা টুকুৰকৈ কাটি লৈছোঁ কলডিল গাহৰি আৰু আলুৰ লগত আমাক অলপ পিয়াজো লাগিব আৰু পিয়াজ মই ডাঙৰ এটা ব্যৱহাৰ কৰিছো আৰু লগতে পিয়াজখিনি মই এনেদৰে স্লাইচ কৰি কাটি লৈছো বাকি সকলো সামগ্ৰী লগতে আমাক অলপ খুন্দি লোৱা আদা আৰু নহৰু লাগিব কি দেখিলে আপোনালোকক জনাব বিচাৰি মই আদা নহৰু আৰু কেঁচা জলকীয়া কেইটামান একেলগে এনেদৰে খুন্দি ৰেডি মছলা বুলি ক'বলৈ গ'লে আমি অকল অলপ হালধি ব্যৱহাৰ কৰিম আৰু লগতে অলপ সোৱাদৰ বাবে নিমখ ব্যৱহাৰ কৰিম কিন্তু এইখিনি মই আপোনালোকক জনাব বিচাৰিম যদিহে আপোনালোকে অলপ মছলা খাই ভাল পায় তেন্তে অলপ গৰম মছলা পাউডাৰ নতুবা অলপ জিৰা গুড়ি পাউডাৰ ব্যৱহাৰ কৰিব পাৰিব আৰু শেষত বনাবৰ বাবে আমি অলপ মিঠা তেল ব্যৱহাৰ কৰিম বলক তেন্তে অলপ পলম নকৰি লৰালৰিকৈ মই কলডিলৰ গাহৰি মাংস কেনেদৰে বনাইছো চাওঁ সদায় কৰি হোৱাৰ দৰে এখন কেৰাহী গৰম কৰি ৰেডি কৰি থৈছোঁ যাতে আপোনালোকৰ বেছি সময় নলয় আৰু লগতে আপোনালোকে নিশ্চয় এইটো মন কৰিছে মই আজিও এখন লোহাৰ কেৰাহী ব্যৱহাৰ কৰিছোঁ আৰু যিহেতু মোৰ কেৰাহীখন গৰম হৈ ইতিমধ্যে ৰেডি হৈ আছিল সেইবাবে এতিয়া অলপ পলম নকৰি মই কেৰাহীখনত অলপ মিঠাতেল ঢালি ল'ম আৰু মিঠাতেল মই এটা কাপৰ জোখাৰে তিনি ভাগৰ এভাগহে ব্যৱহাৰ কৰিছোঁ যিহেতু আমি গাহৰি মাংস বনাম সেইবাবে তেল অলপ কমকৈ ব্যৱহাৰ কৰিব লাগিব আৰু যেতিয়াই তেলখিনি ভালদৰে গৰম হৈ ৰেডি হৈ যাব তেতিয়া আমি তাত কাটি লোৱা পিঁয়াজখিনি ব্যৱহাৰ কৰিম এতিয়া পিঁয়াজখিনি ভালদৰে তেলৰ লগত
অলপ সময় ভাজি লওঁ। কিন্তু পিঁয়াজখিনি সম্পূৰ্ণ ৰঙচুৱা হোৱাকৈ নাভাজিব, অলপ মাথো কোমল হোৱালৈকেহে আমি পিঁয়াজখিনি ভাজি ল'ব লাগিব। পিঁয়াজখিনি অলপ কোমলকৈ ভাজি হোৱাৰ পাছতে আমি তাত গাহৰি মাংসখিনি ব্যৱহাৰ কৰিম। এতিয়া মাংসখিনিও তেল আৰু পিঁয়াজৰ লগত ভালদৰে এবাৰ মিহলাই লওঁ আৰু মাংসখিনি এনেদৰে আমি কমেও 10 মিনিটমান সময়ৰ বাবে ভাজি লওঁ। আৰু মাংসখিনি এনেদৰে 10 মিনিটমান সময় মই ভাজি থকাৰ কাৰণটো হ'ল, যদিহে মাংসৰ পৰা পানী ওলাবলগীয়া থাকে তেন্তে পানী ওলায়ো এনেদৰে ভজাৰ সময়ত শুকায়ো যাব আৰু পানীখিনি শুকাই যোৱাৰ পাছত আমাৰ বাকীখিনি সামগ্ৰী ব্যৱহাৰ কৰিলে ভাল। কিন্তু লগতে আপোনালোকক এইটো মই জনাব বিচাৰিম, আপোনালোকে নিশ্চয় মন কৰিছে মাংসৰ পৰা পৰাটা বেছি পানী ওলোৱা নাছিল, আৰু তাৰ কাৰণটো হ'ল মই মাংসখিনি ভালদৰে ধুই মেলি এটা খৰাহীত থৈ দিছিলো যাতে পানীখিনি ভালদৰে নিগৰি ওলাই যায়। এতিয়া আমি বাকীখিনি সামগ্ৰী ব্যৱহাৰ কৰিম। প্ৰথমতে মই অলপ হালধি ব্যৱহাৰ কৰিম আৰু হালধি মই এচামুচ আধা ব্যৱহাৰ কৰিছো। আৰু হালধিৰ পাছতে আমি খুন্দি লোৱা নহৰু আদা আৰু জলকীয়াখিনি ব্যৱহাৰ কৰিম আৰু লগতে আমি সোৱাদৰ বাবে অলপ নিমখ ব্যৱহাৰ কৰিম। আপোনালোকে আপোনালোকৰ সোৱাদ অনুসৰি নিমখ ব্যৱহাৰ কৰি ল'ব। কিন্তু লগতে মই এইটো জনাব বিচাৰিম, মই নিমখ অলপ প্ৰয়োজনতকৈ বেছি ব্যৱহাৰ কৰিছো, নিশ্চয় আপোনালোকে ভিডিঅ'টোত মন কৰিছে। আৰু কাৰণটো হ'ল যিহেতু আমি মাংসৰ লগত কলডিল ব্যৱহাৰ কৰিম, সেইবাবে মই জোখতকৈ অলপ নিমখ মাংসত বেছিকৈ ব্যৱহাৰ কৰিছো। এতিয়া সকলোখিনি ভালদৰে আকৌ এবাৰ মিহলাই লওঁ। সকলোখিনি ভালদৰে মিহলাই হোৱাৰ পাছত এতিয়া এখন ঢাকনেৰে আমি মাংসখিনি ভালদৰে ঢাকি থ'ব লাগিব। আৰু ঠিক এনেদৰে আমি কমেও 10-12 মিনিটমান সময়ৰ বাবে মজলীয়া জুইত মাংসখিনি এনেদৰে ভাজি থাকিম। আৰু কমেও 10-12 মিনিটমান সময় ভজাৰ পাছত মাংস এনেদৰে তেল এৰিব আৰু তাৰ পাছত আমি ডাঙৰ ডাঙৰকৈ কাটি লোৱা আলুখিনি ব্যৱহাৰ কৰিম। তাৰ পাছত আলুখিনিও ভালদৰে মাংসৰ লগত এবাৰ মিহলাই লওঁ। ঠিক একেধৰণে আমি আকৌ 10-12 মিনিটমান সময়ৰ বাবে মজলীয়া জুইত মাংসখিনি এনেদৰে ভাজি থাকিম। আকৌ 10-12 মিনিটমান সময় ভজাৰ পাছত মাংসৰ লগতে আলুখিনিও অলপ সিজিব আৰু তাৰ পাছতে আমি ৰুকি লোৱা কলডিলখিনি ব্যৱহাৰ কৰিম। এতিয়া কলডিলখিনিও আলু আৰু গাহৰিৰ লগত ভালদৰে আকৌ এবাৰ মিহলাই লওঁ। আৰু ঠিক আগৰ দৰে আকৌ কেৰাহী ঢাকনখন বন্ধ কৰি মজলীয়া জুইত আমি 15 মিনিটমান সময়ৰ বাবে সকলোখিনি ভালদৰে ভাজি ল'ব লাগিব। আৰু ঠিক 15 মিনিটমান সময়ৰ পাছতে আমাৰ গাহৰি মাংসৰ কলডিল খাবৰ বাবে সম্পূৰ্ণৰূপে ৰেডি হৈ যাব। কিন্তু এইখিনিতে মই আপোনালোকক জনাব বিচাৰিম, আপোনালোকে যদি মোৰ দৰে কলডিলখিনি ৰুকি নলয় হয়তো আপোনালোকক বনাবলৈ বা সিজিবলৈ মোতকৈ বেছি সময় লাগিব। সেইবাবে কৈছো আপোনালোকে আপোনালোকৰ নিজৰ সুবিধা অনুযায়ী সকলোখিনি ৰেডি কৰি লোৱাৰ লগতে বনাবলৈ চেষ্টা কৰিব। মই কেনেদৰে বনাওঁ সেইটোহে আপোনালোকৰ ওচৰলৈ লৈ আহিছিলো। বনাই মেলি সকলোখিনি ৰেডি হোৱাৰ পাছত এতিয়া ৰৈ থকাটো কোনো কাৰণ নাই। এতিয়া গৰম গৰম কলডিল আৰু গাহৰি মাংস জুতি লওঁ। আৰু আপোনালোকৰ কথাটো নাজানো, মই কিন্তু এনেদৰে গৰম গৰম ভাতৰ লগত কলডিল আৰু গাহৰি মাংস সানি আনি খাই বহুতেই ভাল পাওঁ। মই তেনেদৰে উপভোগ কৰিম, আপোনালোকে যেনেদৰে ভাল পায় আপোনালোকে তেনেদৰে কলডিল আৰু গাহৰি মাংসৰ জুতি ল'ব। এতিয়া অলপ উপলম্ব নকৰি মই লৰালৰিকৈ শুকান ভাতৰ লগত কলডিল আৰু গাহৰি মাংসৰ জুতি ল'ম। আৰু আশা কৰোঁ আপোনালোকে মোৰ কলডিল আৰু গাহৰি মাংসৰ এই ৰেচিপিটো নিশ্চয় ভাল পাব আৰু এবাৰ নহয় এবাৰ আপোনালোকৰ পাকঘৰত নিশ্চয় বনাই চাব আৰু ইয়াৰ সোৱাদো ল'ব। তেন্তে অন্য এটা ভিডিঅ'ৰ সৈতে অতি সোনকালে আপোনালোকক আকৌ লগ পাই আছো। তেতিয়ালৈকে সকলো ভালে কুশলে থাকক, সুখত থাকক, আনন্দৰে থাকক আৰু হাঁহি থাকক।